হেল্ল' গাইছ আপোনাৰ জানি থাকিবে কিছা ৰৈ থিন্ন প্ৰকাৰ নৰ্চিং কোৰ্চ এ এন এম জি এন এম বেছিক বি এছ চি নৰ্চিং পোষ্ট বেছিক বি এছ চি নৰ্চিং এম এছি নৰ্চিং পি জি টিপ্লা নৰ্চিং কোৰ্চ গুড়িক যে সব কাণ্ডিডেটছ মানে আমাৰ এই বৰ্ষ ফাৰ্ষ্ট ৰাউণ্ড চেকেণ্ড ৰাউণ্ড আ থাৰ্ড ৰাউণ্ড চিট আলটমেণ্ট ৰেজল্টৰে চিলেক্ট হৈ নিজৰ চিটু ফ্ৰিজ কৰি নিজৰ আলটেড ইনষ্টিটিউচন গুড়িক ইণ্টিমেচন লেটৰ টি অনলাইন মাধ্যমেৰে ডাউনলোড কৰি ফিজিকা ৰিপৰ্টিংৰ ডেট জানুৱাৰী অঠৰ তাৰিখ ৰু জানুৱাৰী চবিছ তাৰিখ পৰ্যন্ত ৰো সেই ফিজিকা ৰপৰ্টকু নেকি ফাইনা ডি এম ইৰফুৰু আমাৰ এক ফিজিকা ৰপোৰ্ট কিপৰি হ'ব সেই ৰিলেটেড এক নোটিছ টি পব্লিছ কৰি দিয়া যায় আপোনাক দেখি পাৰ্থে চ' সেই ফিজিকা ৰিপৰ্টিংৰে আপোনালোক ক'ৰ সবু কৰিব পাৰিব কোন সেইবোৰ ইম্পৰ্টান্ট ডকুমেণ্ট গুড়িক ৰো কাণ্ডিডেটছ মানে डॉक्यूमेंट को जीबे তা সৈতে আপোনাৰ ফিজিকা ৰিপৰ্ট কেও দিন পৰ্টিকলাৰ্লি আপোনাক যাব পাৰিব কাৰণ অঠৰু চাবিছ তাৰিখ ভিতৰত সেই পৰ্টুলাৰ কোনো ডেট মেনচন হৈনিও দিন আপোনাক যাবলৈ পাৰিব তাতে আপোনাক আডমিছন ফি কেতে পাৰিব আৰু নোট্ৰে ক'ৰ সবু ডিটেইল ৰ ক' নোটোৱে জাৰি কৰিছে সেই বিষয়ে ডিটেইল আমি এই ভিডিঅ'টিৰে ডিছকচন কৰিব আপোনাৰ এতেদিন ধৰি যি ৱেট কৰিলে কিন্তু নোট আচিব শেষত ফাইনা নোটিছ টলাই আছে এই বহুত বড়ো ইম্পৰ্টান্ট অপডেট চ' আপোনাৰ যদি নৰ্ং কাণ্ডিডেটছ ৰ ফিজিকা ৰপৰ্ট পাই

ইম্পৰ্টাণ্ট নোটিকেশ্যন আছে তাৰ সৰ্বপ্ৰথম নোটিকেশ্যন আপোনাৰ আম চেলে পাৰিব আপোনাৰ আমি বহুত কিছু হাৰ্ডৱৰ্ক কৰিছোঁ চ' আপোনালোক গোটেই ৰিকুৱেষ্ট আম চেলোক যদি সপোৰ্ট কৰোঁ আমাক মোটেট মিলিব যাফল আমি আল ভাল কণ্টেণ্ট আপোনাক প্ৰ'ভাইড কৰি পাৰিব ইম্পৰ্টেণ্ট নোটিকেশ্যন বা নিউজ আপোনাক সৰ্বপ্ৰথমে আপোনাৰ আম চেলপাৰিব

ফিজিকা ৰিপৰ্ট ই আট দ ইনষ্টুচন কেতিবা হ'ব নাই এই যে আডমিছন কৰিব ফিজিকা ৰিপৰ্ট টি আমাৰ জানুৱাৰী অঠৰ তাৰিখৰ জানুৱাৰী চৌবিছ তাৰিখ হ'ব এসক্লুডিং গভমেণ্ট হলিডে গভমেণ্ট হলিডে কু ছিকি আমাৰ অথৰৰু চৌবিশ তাৰিখ ভিতৰত যেতিয়েগুড়ি আমাৰ ডেট গুড়িক ৰ ডেট গুড়িক আমাৰ ফিজিকা ৰপোৰ্ট টি কণ্ডক কৰাব তাৰপৰা আও গোটেই কথা লেখা যায় যি ষ্টুডেণ্ট মানৰ কোভিড ইলনেছ বা অন্য় কোনো ফিজিকা ইলনেছ মানে দেহ খৰাব কি অলি ৰিজনাই যদি ষ্টুডেণ্ট টি আলটেড ইনষ্টটিউচন ৰিপোৰ্ং কৰি পাৰো নাই ত'লে এনি অথৰাইজড পৰ্চন মানে তাৰ গাৰ্ডেন সেই ৰিপৰ্ট পাই সেই ইনষ্টিটিউচন যাইপাৰিব ক' নাইকি না ৱিথ ৰিকুইচাইড ডকুমেণ্ট যদি কাণ্ডিডেট বা ষ্টুডেণ্টি দেহ খাৰপ হৈ কিমা কোনো কোভিড ইছ ৰ বদলৰে সেই ষ্টুডেণ্ট বদলৰে তাৰ জে অথৰাইজড পৰচন মানে গাৰ্ডিয়ান সেই ষ্টুডেণ্টৰ সমস্ত ৰিকুইচাইড ডকুমেণ্টু নেকি স্পিকুলেটেড টাইম ভিতৰত যায়কি সেই পহিব পাৰিব সরি স্টিপুলেটেড টাইম ভিতরে তারপরে আসে ইম্পর্টান্ট ডকুমেন্টগুলো কোণ কোণ আপনার এইসব ডকুমেন্ট ডকুমেন্টগুলোর যে লিষ্ট আপনার দেখছেন এইসব ডকুমেন্ট ডকুমেন্টগুড়ি লিস্ট আপনার নেওয়া পড়বে এটা কমপ্লিটলি মেনশন করা আপনার টেন্থ বোর্ড সার্টিফিকেট টেন্থ প্লস টু সার্টিফিক আরও তার মার্কশিট নেওয়া পড়ে সিএলসিটা বি ইম্পোর্টান্ট্রান্সফর সার্টিফিকেট বা সিএলসি কেক পড়ে অথেন্টিকেটেড সার্টিফিকেট ফর পাসিং এমই ই স্টাণ্ডার্ড ওড়িয়া এটা আপনার নিজের হাই স্কুল লেখা আনিপারে এম ই স্টাডার্ড ও তাৰপৰা আপোন ৰ কাষ্ট চাৰ্টিকেট এছ চি এছ টি কাণ্ডেটিলে কাষ্ট চাৰ্টিকেট তাৰপৰা ৰেচেণ্ট চাৰ্টিকেট আনি পাৰিব যদি আপোনাৰ ওড়িশাৰ হৈনা নেটিভিটাৰ্টিকেট আনি পাৰিব এস্স চৰ্ভেন আপোনাৰ কাটাগৰী ৰস চৰ্ভম্যান কাটাগৰী চাৰ্টিকেট আনিব গ্ৰীণ কাৰ্ড কাটাগৰি আপোনাৰ যদি গ্ৰীন কাৰ্ড চাৰ্টফেটু দাবুক পাৰিব অৰিজিনাল সৈতে জেৰছ কপি আপোনাক নেব পাৰিব যাকি আপোনাৰ দৰকাৰ পাৰে ফিজিকা হেণ্ডিকেপ কাণ্ডিডেট মানে ৰৈছিল সেইখিনি ফিজিকা হাণ্ডিকাফ চাৰ্টিকেট নেবাব পাৰিব তাচি আপোনাৰ যি পাৰ্ট কোৰ্চ আপোনাৰ পাঁচ হাজাৰ টকা পেমেণ্ট কৰি পেমেণ্ট ৰিচাক আপোনাক নেবাই পাৰে পঢ়িব আগুৰু আপোনাৰ ডাউনলোড কৰি ৰখি ভাল কথা সেই পেমেণ্ট ৰিপ্টাক আপোনাক সেইটো নেবাই পাৰিব তাৰপৰা মেডিকা ফিটনেছ চাৰ্টিফিকেট আপোনাৰ দৰকাৰ যোনটো আপোনাৰ যেকুমেণ্ট বেলেগ যি আপোনাৰ আপ্লাই ক'লা যি মেডিকা ফিটনেছ চাৰ্টিফিকেট নাই সেইটোৱাকলিব আৰু নাও কৰি বাৰ কৰিব কিছু দৰকাৰ নাই সেই মেডিকা চাৰ্টিফিকেট যোন আপোনাক কৰিমি কৰিব যি ফৰ্ম প্ৰস্পেক ৰৈছিল সেই মেডিকা ফিটনেছ চাৰ্টিকেটু আপোনাৰ নিপাৰিব তাচত যিমান পোষ্ট বেছিক বি এছ নৰ্চিং বা পি জি ডিপ্ল'মা নৰ্চিংৰ কোৰ্চ কৰুচ্ছিএম চাৰ্টফেট আক্স চিট তাৰ সেই ৰেজিষ্ট্ৰেচন চাৰ্টিকেটু নেবাব পাৰিব যিমান বেছিক বি এছ চি নৰ্চিং বা পোষ্ট বেছিক বি এছ চি নৰ্চিং চাৰ্টফিকেট আক্ক চিট আজিষ্ট্ৰেচন চাৰ্টিকেট এম এছ চি নৰ্চিং কাণ্ডিডেট মানে নেবেবে যিমান কিছু ইন চৰ্ভি ষ্টুডেণ্ট ৰোঁহি মানে যি মানে কোনো জব কৰোঁ সেইটো নো অবজেকশ্যন চাৰ্টিফিকেট কু নেবাই পাৰিব তাৰপৰা এম এছ চি নৰ্চিং কোৰ্চ কৰিস্পিৰিয়েঞ্চ চাৰ্টিফিকেট গুড়ি নেপাই পাৰিব কাণ্ডিডেট মানে কোন সব চাৰ্টিফিকেট ইম্পৰ্টাণ্ট গুড়ি এই ইম্পৰ্টান্ট খালী ফিজিকালিপৰ্টৰে আপোনাক এই সব ইম্পৰ্টান্ট ডকুমেণ্ট গুড়ি নকি পহঁচা পাৰিব এইটো কোনো আডমিছন ফি কথা লেখা যায় নে তথাপি মই আপোনাক আডমিছন ফি বাবদৰে ভালকৈ বুজিকি কয়ি এপৰ্যন্ত কোনো আডমিছন ফি বাবদৰে কোনো এতিয়া নোটিফিকেচন কিছু ক্লাৰলি লেখা হেনি যেতিয়া ক্লিঅৰ্ মই নহ'লে বুজিকি আপোনালোক নেক্সট ভিডিঅ' কৰি দিবি কি আডমিছন ফি কেতে আপোনাক দে পাৰিব এইটো ক্লিঅৰলি কিছু লেখা হেৰি কিন্তু আপোনাক যেতিয়া টকা পাৰ্ট কোৰ্চ ফি আপোনাক পাঁচ হাজাৰ টকা তাৰ ৰিচিপ্টা কিন্তু মনত ৰখিকি নেবে চ' আজিৰ ভিডিঅ'টাৰ এতিকি আপোনাক অঠৰ চৌবিশ তাৰিখ ভিতৰত গোটেই দিনৰ যাবাৰ অতি কেৱল গভৰ্ণমেণ্ট হলডে কু ছিকি এতিয়া কোনো পৰ্টিকু ডেট নাই কিন্তু পাৰামেডিকা কোৰ্চ ৰে আমাৰ গোটেই পৰ্টিকুাৰ ডেট ৰো থাকে সেই কোনো ডেট নাই আপোনাক অথৰ চবিছ তাৰিখ ভিতৰত গোটেই দিনত যিবাৰ অঁ যদিদিন গভৰ্ণমেণ্ট হলিডে নথিব সেই ভিতৰত গ'লে আপোনাৰ ফিজিকা ৰপোৰ্টিং হৈ পাৰিব আও গোটেই কথা মনে ৰখি এতিয়া কোনো আমাৰ एडमिशन फी कता लिखा है एडमिशन फी रिलेटेड मुझे बुझी कि डिटेली कहि सो भिडोट आज ये एंड कराया भिडियो भल लगी है निश्चय भिडी गोटे लाइक करदे और भिडियो को बहुत मात्रा सेयर करें जमार भूलबकि प्रत्येक नर्सी कैंडिडेट जो फिजिकाल रिपोर्टिंग जाऊँच से मैं पाखे भिडियो पहुंची पार से रिलेटेड अपडेट रही रहीपरेंगे सो ভিডিওটি করে এন্ড করিয়া পূর্বর যদি বি আপনার মানে আম্যানেল সবসক্রাইব করেন সাবস্ক্রাইব করে দেবে যা ফলে এই এইভাবে নার্সিং কোর্স রেলেটেড কিংবা প্যারামেডিক্যাল কোর্স কিংবা সিএচএস বোর্ড এক্সাম রিলেটেড ইম্পর্টেন্ট ইনফর্মেশন আসব তার সর্বপ্রথম নোটিফিকশন মানে আমার চ্যানেল ভিডিওটিকে লাস্ট পর্যন্ত পেসেন্ট পর্যন্ত দেখিয়ে থ্যাংক ইউ